হয়, আমি 2 দিন আগতে ভূপেন কুমাৰ বৰা তেখেতৰ আমি ইণ্টাৰভিউ লৈছিলোঁ। তেখেতে কৈছিলে যে কংগ্ৰেছ এতিয়া হিমন্তমুক্ত হ'বলৈ গৈ আছে, কিন্তু যিমানে যি নহওক এতিয়া কংগ্ৰেছৰ আত্মসমালোচনাৰ প্ৰয়োজন আছে। কাৰণ কিয়, একাধিক নেতাই তেওঁলোকে কংগ্ৰেছ দল ত্যাগ কৰিছে আৰু বিজেপিৰ ওচৰলৈ গৈছে। গতিকে এই মুহূৰ্তত কথা পাতিবলৈ আমাৰ লগত অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ গোস্বামী বাইদেউ আছে। মই তেখেতকো সোধোঁ, তেখেতে এইকেইদিন যথেষ্ট নিৰ্বাচনৰ ক্ষেত্ৰত তেখেতে কাম কাজ কৰি আছে। বাইদেউ, এজনৰ পিছত আনজন নেতাই কিন্তু কংগ্ৰেছ দল ত্যাগ কৰিছে, এই কথাটো আপোনালোকে কিমান গুৰুত্ব সহকাৰে লৈছে? চাওক, দলৰ একো একোজন মানুহ যোৱা মানে দলটোৰ ক্ষতি হয়, সেইটো নোহোৱা নহয়। সেইটো আমাৰ কাৰণে, আমি যোৱাটো দুৰ্ভাগ্যজনক, যাব নালাগিছিলে, কাৰণ দলে তেওঁলোকক বহুত কিবা কিবি দিছে। তাৰপিছত তেওঁলোকে কি দেখি গৈছে, এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা। কিন্তু সংবাদ মাধ্যমে কিছুমান কথা এনেকুৱাকৈ প্ৰচাৰ কৰে যে কংগ্ৰেছৰ পৰাহে চব বিজেপিমুখী হৈছে, কিন্তু বিজেপিৰ পৰাও যে বহু মানুহ কংগ্ৰেছলৈ আহিছিল, আহি আছে এতিয়াও, সেই কথাবিলাক সংবাদ মাধ্যমে প্ৰচাৰ কৰাটো দৰকাৰ। মই আজি আপোনাক এটা কথা কৈছোঁ, দিনেশ প্ৰসাদ গোৱালা 7 বাৰৰ MLA আছিলে, তেওঁৰ পুতেক পুত্ৰ ৰাজদীপ গোৱালা আজি তাৰিখত বিজেপিলৈ যোৱাৰ পাছত বিজেপিত ক'ত আছে, এই কথাটো আমি কেতিয়াবা সুধিবলগীয়া হয়। আৰু ইতিহাস আজি তাৰিখত তেনেকৈ যদি আপুনি চাই, বিনন্দ শইকীয়া চিপাজাৰৰ 3 বাৰৰ MLA, আজি তাৰিখত বিনন্দ শইকীয়াৰ কথাটো, নামটোৱে পাহৰি গ'লোঁ যে বিনন্দ শইকীয়া নামৰ মানুহ এজন আছে। আপোনাৰ ইমানুল মুছাহাৰী তামোলপুৰৰ বিধায়ক আছিলে, আজি ইমানুল মুছাহাৰীও ক'ৰবাত যে তাত যে গৈ পেলাই লাঞ্ছিত হৈছে, বঞ্চিত হৈছে, এই কথাটোতো মই ক'ব নালাগে, সকলোৱে দেখিছে। ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া সুদীৰ্ঘ সময় কংগ্ৰেছৰ পৰা একদম পূৰা শকতাৱত হৈ পেলাই তাত গুচি গ'ল। এতিয়া কথাটো হৈছে, ভুৱনেশ্বৰ কলিতা ডাঙৰীয়াক আমি 4 নম্বৰ 5 নম্বৰ ৰ'ড দেখোঁ কেতিয়াবা, গেলাৰীত আজিকালি নোযোৱা হ'ল, অপদস্থ হৈছে। এনেকুৱা বহুত আপোনাৰ কথা আছে। কিন্তু আপোনাৰ যে আমাৰ বিজেপিৰ পৰা অহা মানুহবিলাক, আৰ পি শৰ্মা ডাঙৰীয়া বিজেপিৰ MP আছিলে, মই নিজে বিজেপিত আছিলোঁ, এটা ভাল দায়িত্বত মই কাম কৰি আছিলোঁ, ময়ো আহিছোঁ বিজেপিৰ পৰা, ক্ষমতাৰ কাৰণে চব লালায়িত নহয়। জয়ৰাম ইংলেং, তেওঁ বিজেপিৰ MLA আছিলে, আজি তাৰিখত ডিপুৰ আমাৰ কেণ্ডিডেট জয়ৰাম ইংলেং ডাঙৰীয়া। অভিজিত হাজৰিকা, তেওঁ ৰঙাপাৰাৰ বিধায়ক আছিলে, বিজেপিৰ পৰা কংগ্ৰেছলৈ আহিছে। শৈলেন সোণোৱাল বিজেপিৰ উপসভাপতি আছিলে, কংগ্ৰেছলৈ আহিছে। স্বপন মণ্ডল বিজেপিৰ নেতা আছিলে, কংগ্ৰেছৰ পৰা আহি ইলেকশ্যন খেলিছে। এনেকুৱা হাজাৰটা উদাহৰণ আছে। আপুনি এটা কথা মনত ৰখাটো ভাল, 5জন বিধায়ক থকা বিজেপি পাৰ্টিটোৱে আজি এনেকৈ চৰকাৰ কৰি পেলাই চবকে আকৌ এই অৱস্থালৈ আনিব বুলি কোনোবাই আশা কৰিছিল জানো? গতিকে নাথিং ইজ ইম্পচিবল ইন পলিটিক্স। কংগ্ৰেছৰ এনেকুৱা দিন আহিছে কাৰণে হতাশ তৃণমূলৰ কৰ্মী আৰু ৰাইজ হ'ব নালাগে, মানুহেও চাই আছে। বিধায়ক যিধৰণে, এটা কথা চাওক, যেতিয়া কংগ্ৰেছত হিমন্ত বিশ্ব শৰ্মা আছিলে, আমাৰ তেতিয়া, আমি যেতিয়া বিজেপিত আছিলোঁ, বিজেপিৰ বিধায়ক হৰ্চ ট্ৰেডিং কোনে কৰিছিল? তেওঁৱে কৰিছিলে। মানুহ আনা নিয়াৰ যিটো প্ৰবৃত্তি, হিমন্ত বিশ্ব শৰ্মাই দেখোন গোটেই গেংটো দেখোন ইয়াৰ পৰা লৈ পেলাই দেখোন গৈছে। বাইদেউ, দাদু তাইলে চকুছ দিছে আৰু যে তেওঁলোকেও দলৰ ফালৰ পৰা চকুছ দিয়া হৈছে, কি ক'ব? চাওক, সাম্প্ৰতিক সময়টো বেয়া। আপুনি হিমন্ত বিশ্ব শৰ্মা অসমৰ মাননীয় মুখ্যমন্ত্ৰী, অসমৰ কাম, কাৰোবাৰ যদি কাম থাকে মুখ্যমন্ত্ৰীৰ ওচৰত যাব পাৰি। সময়টো একচুৱেলি বৰ সুবিধাজনক নহ'ল, দাদুতাই ডাঙৰীয়া এইটোখিনি সময়ত কিয় যাবলগীয়া হ'ল? ফটো ছেশ্যনটো এটা হৈছে যে এটা বিৰাট ডাঙৰ কনস্পিৰেচি। মুখ্যমন্ত্ৰী তাত গ'লে মুখ্যমন্ত্ৰী ৰুমত কেমেৰা চেমেৰা ৰেডি থাকে, মুখ্যমন্ত্ৰীয়ে যিকোনো ব্যক্তিগত কামতো যদি যায়, ময়ো এতিয়া ধৰক মোৰ ব্যক্তিগত কাম এটা থাকিলে, আজি তাৰিখত আমি মুখ্যমন্ত্ৰী এইজনে দায়িত্ব লোৱাৰ পিছত মুখ্যমন্ত্ৰীৰ অফিচত আমি যোৱা নাই, কাৰণ কেমেৰাটো ৰেডি থাকে। কিন্তু মুখ্যমন্ত্ৰীজনটো অকল বিজেপিৰ মুখ্যমন্ত্ৰী নহয়, অসমৰ মুখ্যমন্ত্ৰী। কিন্তু সময়টো দাদুতাই বেয়া হ'ল, এইখিনি সময়ত যোৱাটো উচিত নাছিলে। গতিকে ব্যক্তিগত কাৰণ, আমাৰো বহুত চৰকাৰৰ তাত পেণ্ডিং কাম আছে, কিন্তু আমি নাই যোৱা, এইকাৰণেই যোৱা নাই, কাৰণ সময়টো এইজন মুখ্যমন্ত্ৰীয়ে জাল পাতি থয়। মুখ্যমন্ত্ৰীজন বিজেপিৰ মুখ্যমন্ত্ৰী, এতিয়া তেওঁ অসমৰ মুখ্যমন্ত্ৰী নহয়, সেইকাৰণে সময়টো বেয়া হ'ল দাদুতাই ডাঙৰীয়া, এইখিনি সময়ত যোৱাটো উচিত নাছিলে। হয়, মই বাইদেউ আপোনাক সুধিছিলোঁ যে বালিৰ মথাউৰ নিচিনা হৈছে কংগ্ৰেছ, এঠাইত মথাউৰটো দিলে আন এঠাইত ভাঙি যায়, এই যে আপোনাৰ কি পৰিকল্পনা আছে দলটোক শক্তিশালী কৰাৰ কাৰণে? নাই চাওক, ডেফিনেটলি কংগ্ৰেছৰ যিটো মানে এতিয়া এইখিনি বিপৰ্যয় বুলি মই নকওঁ, যিটো বস্তু গৈছে এইটো ভূপেন বৰা ডাঙৰীয়া সবলভাৱে নেতৃত্ব ল'ব লাগিব, মানুহখিনিৰ লগত, সকলোৰে লগত কোঅৰ্ডিনেশ্যন ৰাখি এটা ডেমেজ ৰিপেয়াৰ, এটা চেল এটা ৰাখিব লাগিব, যে কোন ক'ত ক্ষোভিত হৈছে, কি হৈছে, চবৰ লগতে একাধিকভাৱে আমি কথা পতাৰ এটা দায়িত্ব আমি ল'ব নোৱাৰোঁ, এইটো ভূপেন বৰা ডাঙৰীয়াই নেতৃত্ব দিব লাগিব। দ্বিতীয় কথাটো হৈছে যে মানুহ কোনোবা গৈছে কাৰণে, কমলাক্ষ দে গৈছে মানে গোটেই সমষ্টি মানুহ যোৱা নুবুজায়। মই আপোনাক ক'লো নহয়, বিনন্দ শইকীয়া, ৰাজদীপ গোৱালা, এইবিলাক মানুহ আজিৰ তাৰিখত ইতিহাস।
মোৰ বেয়া লাগে সেইসকল ব্যক্তিলৈ। আমি খহনীয়াটো ৰোধ কৰিবৰ কাৰণে আমি প্ৰত্যেক মানুহৰ লগত যোগাযোগত থাকিব লাগিব। মই নিজেও দেউতাই ডাঙৰীয়াৰ লগত যেতিয়া ফটো দেখিলোঁ লগে লগে মই যোগাযোগ কৰিছোঁ, কাৰণ এইটো হৈছে আমাৰ ৰেছপনচিবিলিটি। গতিকে যে আপুনি বিজেপিলৈ যাব নেকি, তেওঁ কৈছে যে মই বিজেপিলৈ নাযাওঁ। গতিকে এই যিটো যোগাযোগ আমি ৰাখিব লাগিব। দ্বিতীয় কথাটো হৈছে যে আপোনাৰ এইটো খহনীয়াই এইটো নুবুজায়, মানুহে ৰাইজে চাই আছে নহয়। এইটো চাওক, আপোনাক মই ক'লোঁ বিজেপিৰ যিটো অৱস্থা আছিলে 5টাৰ পৰা আজি এইটো চৰকাৰ কৰি, মই এটা কথা কৈছোঁ চাওক, আপোনাৰ পুৰণি বিজেপিসকলৰ যিটো মানে ব্যৱস্থা হ'ল, আজি তাৰিখত ৰাজেন গোহাঁই, বিজয়া চক্ৰৱৰ্তী, ৰমেন ডেকাই কৈছে যে মোক গ্ৰেচফুলি টিকেট এটা দি বিদায় দিবলগীয়া অৱস্থা হৈছে। আজি তাৰিখত আপুনি গোটেইবিলাক যদি পুৰণা মানুহ চাই, মোৰ বেয়া লাগে বিজেপিৰ কৰ্মীসকলে, কাৰণ এটা সময়ত ময়ো আছিলোঁ এইটো দলত, পুৰণা কৰ্মীসকলক ইমান ঠেলা গতা ফুটবল মাৰাদি হিমন্ত বিশ্ব শৰ্মাই কৰিছে, গোটেই ডায়েছখনত ৰাবাৰ ষ্টাম্প হিচাপে ভৱেশ কলিতা ডাঙৰীয়াক ৰাখি থৈ গোটেইবিলাক দাদা ব্ৰিগেড। আৰু হিমন্ত বিশ্ব শৰ্মাই ভালকৈ জানে যে বিজেপিত তেওঁ আন্তৰিকতাৰে বিজেপি মানুহে তেওঁক লোৱা নাই, খালি পাৰফৰ্ম কৰাইছে, এক্সিকিউশ্যনত ৰাখিছে। এতিয়াও সৰ্বানন্দ সোণোৱালক সদায় ৰেডি কৰি ৰাখিছে যে এওঁক দি পেলাই কামখিনি কৰাই আকৌ যেতিয়া এটা ভাল সময় আহিব তোমাকে মুখ্যমন্ত্ৰী পাতিম। সেইটোতো হিমন্ত বিশ্ব শৰ্মাই ভালকৈ জানে। সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই গোটেই তেওঁ দাদা ব্ৰিগেডৰ মানুহখিনি ৰাখিছে যে বিজেপিয়েও মোক বিশ্বাসত লোৱা নাই, ময়ো বিজেপিক বিশ্বাসত লোৱা নাই, তোমালোক আহা, বিজেপিক যোনদিনাখন কংগ্ৰেছক লাঠ মাৰা দি মাৰিবলগীয়া হ'ব সেইদিনাখন তেওঁ দাদা ব্ৰিগেডৰ মানুহখিনি লৈ পেলাই বদৰুদ্দিন আজমলৰ লগত লগ লাগি এখন চৰকাৰ বনোৱা পৰিকল্পনা কৰিছে। নহ'লে কয় নেকি, কংগ্ৰেছ বাদ দি পেলাই বিৰোধী এ আই ইউ ডি এফ থাকিব বুলি কোৱা মানুহজনে কি সুজাইছে, বিৰোধীত এ আই ইউ আই ডি এফ থাকিব বুলি তেওঁ কয়। তেওঁ কয় যে ইয়াৰ যোৱাবাৰ ইলেকশ্যনত ক'লে যে বদৰুদ্দিন মুখ্যমন্ত্ৰী হ'ব, তাৰ অৰ্থটো কি, তেওঁ কংগ্ৰেছৰ প্ৰতি তেওঁ প্ৰচণ্ড জিদ আছে, খুব আছে, গতিকে কংগ্ৰেছকে নালাগে, বিৰোধীত তেওঁক বদৰুদ্দিন আজমলক লাগে। আৰু হিমন্ত বিশ্ব শৰ্মাই ৰেডি হৈ আছে এই আপ বা বেলেগ বেলেগ পাৰ্টিবিলাকক লগত লৈ যে তহঁত চব ৰেডি থাক, বিজেপিয়ে যিদিনাখনেই সৰ্বানন্দ সোণোৱালক দিছপুৰত বহুৱা কুচকাৱাজ কৰিব, মোৰ ব্ৰিগেডটো লৈ পেলাই মই আকৌ এখন চব টকা পইচা ধাৰ ঋণ লৈ পেলাই পইচা মজুত কৰি ৰাখিছে। ৰাজকোষৰ ধনটো ৰাইজৰ কাৰণেহে নাই, তেওঁৰ হাতত বহুত পইচা আছে, পইচা ৰাখি লৈ পেলাই তেওঁ কৈছে যে বিজেপিয়ে ফুটবল মৰা আগতে বিজেপিক তেওঁক ফুটবল মাৰি দিব। সেইকাৰণে মোৰ বিজেপি পুৰণা কৰ্মীসকললৈ দুখ লাগে, বেয়া লাগে যে আপোনালোকক মই এটা কথা কৈছোঁ, কংগ্ৰেছলৈ আহক, মই ইয়াত আহি সন্মান পাইছোঁ, তাত চটফট পঠাই পেলাই আপোনালোক গেলেৰীত বহাতকৈ কংগ্ৰেছলৈ আহক, আমি আদৰ সন্মান দিম।